চিপ চিপ কাট বাই আ মাদার ফর কিডস মই তোমালোকৰ বহনী মাহী। শুনি আছা আকবৰ আৰু বীৰবলৰ কাহিনী। শুনি ভাল লাগিলে ছাবস্ক্ৰাইব কৰিবা আমাৰ চেনেল কিডছ টিউবকাষ্ট, লগতে কাষতে থকা বেল আইকনটো টেপ কৰি দিলে আমাৰ চেনেলৰ সকলোবোৰ আপলোডৰ কথা গম পাই থাকিবা। আজিৰ কাহিনী তিনিটা প্ৰশ্ন। এদিন এজন পণ্ডিত আহি আকবৰৰ দৰবাৰত উপস্থিত হ'লহি। তেওঁ ক'লে, শ্বাহিনশ্বাহ, মই বিভিন্ন ৰাজ্যৰ পণ্ডিতসকলক তৰ্কশাস্ত্ৰত হৰুৱাই 49টি সোণৰ মোহৰ লাভ কৰি আনিছোঁ। আপোনাৰ ৰাজ্যৰ পণ্ডিতৰ গুণ গৰিমা শুনি আজি আপোনাৰ দৰবাৰত উপস্থিত হৈছোঁহি। মোৰ উদ্দেশ্য এইখন ৰাজসভাৰ গুণী পণ্ডিতসকলক মই তিনিটা প্ৰশ্ন কৰিব খোজোঁ। প্ৰশ্নকেইটাৰ উত্তৰ যদি কোনেও দিব নোৱাৰে, তেন্তে মই আপোনাৰ পৰা এটা সোণৰ মোহৰ বিচাৰিম। সেইটোৰে সৈতে মোৰ মোহৰৰ সংখ্যা 50টা হ'ব। আৰু আপোনাৰ সভাসদসকলৰ কোনোবাই যদি প্ৰশ্ন তিনিটাৰ সঠিক উত্তৰ দিব পাৰে, তেন্তে মোৰ হাতত থকা 49টা স্বৰ্ণ মোহৰ মই তেওঁকেই অৰ্পণ কৰিম। পণ্ডিতজনৰ প্ৰস্তাৱ আৰু প্ৰতিশ্ৰুতি শুনি সম্ৰাট আকবৰে তেওঁক প্ৰশ্ন কৰিবলৈ অনুমতি দিলে। লগে লগে পণ্ডিতেও প্ৰথম প্ৰশ্নটো উত্থাপন কৰিলে। কালি ৰাতি সপোনত মই এগৰাকী সুন্দৰী মহিলা দেখিছিলোঁ। তেওঁক মই সুধিলোঁ, তুমি কোন? তেওঁ ক'লে, মই বুদ্ধি। মই আকৌ সুধিলোঁ, ক'ত থাকা তুমি? তেওঁ উত্তৰ দিলে, মগজুত থাকোঁ। এতিয়া সভাসদসকল, আপোনালোকে কওকচোন, কাৰ মগজুৰ পৰা বুদ্ধি আঁতৰি যায়? পণ্ডিতৰ প্ৰশ্ন শুনি বীৰবলৰ বাহিৰে সকলো সভাসদেই তলমূৰ কৰি নীৰৱে থাকিল। আকবৰে এবাৰ বীৰবলৰ ফালে চালে। লগে লগে বীৰবলে উত্তৰ দিলে, মহাশয়, যিজনে দিনে ৰাতিয়ে সপোনৰ মায়াজাল গুঠি থাকে, তেওঁৰে মগজুৰ পৰা বুদ্ধি আঁতৰি যায়। নিৰ্ভুল উত্তৰ শুনি পণ্ডিতজন আচৰিত হ'ল। এইবাৰ তেওঁ দ্বিতীয়টি প্ৰশ্ন কৰিলে, যোৱা ৰাতি মই আৰু এজনী ছোৱালী সপোনত দেখিলোঁ। তাইৰ নাম সুধিলত ক'লে, মোৰ নাম শক্তি। ক'ত থাকা বুলি সুধিলত তাই ক'লে, বাহু আৰু শৰীৰত মোৰ স্থান। এতিয়া আপোনালোকে ক'ব পাৰিবনে, কাৰ বাহু আৰু শৰীৰৰ পৰা শক্তি নাইকিয়া হৈ যায়? এক মুহূৰ্ত পলম নকৰি বীৰবলে উত্তৰ দিলে, মানুহ যেতিয়া বুঢ়া হয়, তেতিয়া বাহু আৰু শৰীৰৰ পৰা শক্তি লোপ পায়। বীৰবলৰ শুদ্ধ উত্তৰ শুনি পণ্ডিতজনৰ মুখখন শুকাই টেমি যেন হ'ল। 49টা সোণৰ মোহৰ তেওঁৰ জুলুঙাৰ পৰা ওলাই যোৱা যেনেই পালে। তথাপিও খেপ ঢুকি তেওঁ শেষ প্ৰশ্নটো কৰিলে, যোৱা ৰাতিয়েই সপোনত মই আৰু এজনী ছোৱালী দেখা পালোঁ। তাইৰ নাম সুধিলত ক'লে, মোৰ নাম সাহস। মোৰ স্থান হ'ল মানুহৰ হৃদয়ত। এইবাৰ আপোনালোকে কওক, হৃদয়ৰ পৰা সাহস কেতিয়াবা নাইকিয়া হয়নে? বীৰবলে তৎক্ষণাত উত্তৰ দিলে, মানুহ যেতিয়া কাপুৰুষ হয়, তেতিয়াই হৃদয়ৰ পৰা সাহস নাইকিয়া হৈ যায়। এইবাৰ পণ্ডিতৰ মুখমণ্ডল লাজত ৰঙা পৰি গ'ল। পৰাজয় বৰণ কৰি তেওঁ মনে মনে প্ৰতিজ্ঞা কৰিলে, কেৱল নিজকে জ্ঞানী বুলি আৰু কোনো দিন তেওঁ নাভাবে। তাৰ পিছত পূৰ্বৰ প্ৰতিশ্ৰুতি অনুসৰি
পণ্ডিতে নিজৰ 49টা সোণৰ মোহৰৰ টোপোলাটো জুলুঙাৰ পৰা উলিয়াই লাহেকৈ বীৰবলৰ ফালে আগবঢ়াই দিলে। কিন্তু বীৰবলে তাক গ্ৰহণ নকৰি পুনৰ ঘূৰাই দিলে, কাৰণ সেইখিনি সোণৰ মোহৰ পণ্ডিতজনেহে নিজৰ জ্ঞানৰ দ্বাৰা উপাৰ্জন কৰিছিল, বীৰবলে কৰা নাছিল। পণ্ডিতজনে বীৰবলৰ বিচাৰ আৰু উদাৰতাৰ পৰিচয় পাই সশ্ৰদ্ধ হৈ প্ৰণাম জনালে। গৰ্বত উঠলি উঠা আকবৰেও সিংহাসনৰ পৰাই বীৰবললৈ চাই এটা সন্তোষৰ হাঁহি মাৰিলে। আকবৰ আৰু বীৰবলৰ বিষয়ে আৰু জানিবলৈ শুনি থাকিব কিডছ টিউবকাষ্ট বাই মাদাৰ ফৰ কিডছ।